Hi everyone, aku eta video loi apnalokok punorbar swagatam janaisu akha korisu apnalok sokolo bhale ase aji deobar aru etia ratipua hoise 9ta moi gamur dhui ahi kapur melibole ahisilu aru logote sulikhini hukwabole ahilu okonman karon bohu dinor pisot rotu okon bhal koi dise aru ratipua sakap khai ahilu iar okonman moi roisu aru iar porai apnalokok swagatam janaisu aji video tuloi সলতে পিছফালে ডাঙৰক গান লগাই থোৱা আছিল যাৰ বাবে মই ভয়েস মিউট কৰিব লগা হল আৰু এতিয়া যেহেতু 4টা বাজি গল গতিকে ৰাতিপুৱা খোৱাৰ জোগাৰ কৰিব লাগিব এতিয়া মই তললৈ আহিছো ৰাতিপুৱাৰ জোগাৰ কৰো বই আৰু ভাবিছো আপোনালোকক দেখুৱাই যাম আজি দিনটো কি কৰো আহক তেতিয়া হলে আজি ভিডিওটো আৰম্ভ কৰিছো আৰু আজি ৰাতিপুৱাতে বজাৰ গৈছিলোঁ অকণমান শাকপাচলি বজাৰ কৰিব লগা আছিল তাৰ পৰা আহি কামৰ ধলো আৰু এতিয়া আপোনালোকক দেখুৱাই যাম আহক তেতিয়া হলে মাছ অকণমান লৈ আহিলোঁ আৰু মই এটা মাছ দেখুৱাম বুলি ভাবিছোঁ আপোনালোকক এটো লোটে মাছ বুলি কয় কলিকতাত পোৱা যায় আৰু এই মাছটো কেনেকৈ খায় মই আপোনালোকক যদি পাৰোঁ দেখুৱাই দিম নেক্সট ভিডিঅ' এটা আৰু এতিয়া মই ৰাতিপুৱাৰ কাৰণে চাওমিন বনাব লৈছো আৰু মই কাঢ়োৱাৰ আগতে চাওমিনখিনি বইল কৰি ৰাখিছিলোঁ এতিয়া প্ৰথমতে মই ডিম এটা ভাজি লম কাৰণ মই এক চাওমিন বনাম পেন এখনৰ অকণমান তেল দি মই প্ৰথমতে ডিমখিনি ভাজি ললো আৰু মই ইয়াত নিমখ মিলোৱা নাই কাৰণ নিমখ যেহেতু চাওমিনত থাকিব ওদিকে ইয়াত আকৌ এবাৰ যোগ কৰা নাই কাৰণ বেছিকে নিমখ হৈ যাব পাৰে এতিয়া পেন এখন লৈছো আপোনালোকে কেৰাহিটো ল'ব পাৰে ইয়াত মই তেল দুচামুচ বা তিনি চামুচ দি দিম ৰিফাইন ব্যৱহাৰ কৰিছোঁ তেলখিনি গৰম হ'ল আৰু তেল গৰম হোৱাত মই সৰুকৈ কটা পিঁয়াজ এটা দি দিছোঁ মই মিডিয়াম চাইজৰ পিঁয়াজ এটা দিছোঁ যিহেতু মই এপেকেট চাওমিন বনাম যদি বেছিকৈ বনাওঁ তেতিয়া পিঁয়াজ বেছিকৈ দিয়াৰ প্ৰয়োজন হয় পিঁয়াজখিনি মই মিডিয়াম ফ্লেমতে ভাজিছোঁ আৰু এইখিনি অকণমান ফ্ৰাই হোৱাত মই ইয়াত সৰুকৈ কাটি ৰখা বিলাহী এফাল দি দিছোঁ মই চাওমিনত বিলাহী দিলে খাবলৈ ভাল পাওঁ অকণমান ৰঙা স্বাদৰে হয় কিন্তু এইটো অপচনেল হয় লগতে মিহিকৈ কটা বন্ধাকবি আৰু কেপচিকাম দি দিছোঁ লগতে কেঁচা জলকীয়া দুটা সৰুকৈ কাটি দিলোঁ আৰু কেঁচা জলকীয়া দিলে ভাল লাগে কাৰণ কেঁচা জলকীয়া দিলে এটা গোন্ধ আহে আৰু এতিয়া কম জুইত মই এইখিনি অকণমান সময়ৰ কাৰণে সিজাই ল'ম বেছি সিজাই নলওঁ কাৰণ চাওমিনত বেছি সিজাই ল'লেও খাবলৈ ভাল নহয় আৰু এতিয়া গেছটো হাই কৰি মই ইয়াত অকণমান তেল এচামুচ দিলোঁ আৰু মিহিকৈ কটা আদা আৰু নহৰু অকণমান দিছোঁ কাৰণ মই নহৰু আদা প্ৰথমতে দিয়া নাই কাৰণ প্ৰথমতে দিলে নহৰু আদা সম্পূৰ্ণভাৱে ভাজি যোৱা যাব আৰু অকণমান কেঁচা কেঁচা হৈ থাকিলে মোৰ খাবলৈ ভাল লাগে বাবে দিলোঁ কিন্তু আপোনালোকে বিচাৰিলে নহৰু আৰু আদা প্ৰথমতেও দিব পাৰে এতিয়া বইল কৰি ৰখা চাওমিনখিনি দি দিলোঁ আৰু এতিয়া মই গোটেইখিনি ভালদৰে লৰাই দিছোঁ আপোনালোকে কেৰাহীটো বনাব পাৰে তেতিয়া হয়তো লৰাবলৈ সুবিধা হ'ব আজি মোৰ লগত চয়া চচ নাই সেইবাবে দিয়া নাই কিন্তু দিলে মই খাবলৈ ভাল পাওঁ আৰু অকণমান কালাৰটো চেঞ্জ হৈ যায় আৰু সেইবাবে মই ইয়াত আধা চামুচৰ জোখৰ টমেটো কেটচাপ দি দিম আৰু প্ৰথমতে গোটেইখিনি ভালদৰে লৰাই লৈছোঁ আৰু এইখিনি মই একেবাৰে কমকৈ দিছোঁ কাৰণ টমেটো কেটচাপ বেছিকৈ দিলে মিঠা হৈ যাব পাৰে আৰু মিঠা হ'লেতো খাবলৈ ভাল নহয় আৰু এখন মই কাটা চামুচ লৈছোঁ আৰু এইখনেৰে ভালদৰে লৰাই দিছোঁ মোৰ সুবিধা অনুযায়ী আৰু এইখিনি প্ৰায় হৈ গ'ল আৰু মই আগতে ভাজি ৰখা ডিমখিনি ইয়াত যোগ কৰিছোঁ মই যিহেতু এগ চাওমিন বনাইছোঁ সেইকাৰণে যদি আপোনালোকে বিচাৰে চিকেন চাওমিনো বনাব পাৰে আৰু মই বাৰু আপোনালোকক কেতিয়াবা ৰেচিপি দি দিম আৰু এতিয়া এইখিনি হৈ গ'ল আৰু মই হাই ফ্লেমতে ভাজিছোঁ কাৰণ হাই ফ্লেমত বনালে চাওমিন খাবলৈ ভাল লাগে আৰু লাহে লাহে তলৰ ফালৰ পৰা লাগি যোৱাৰ দৰে হৈছে আৰু অকণমান ভালদৰে লৰাই দিছোঁ আৰু এইদৰে আপোনালোকে যদি বনায় বা আপোনালোকৰ যদি অভ্যাস আছে তেতিয়াহে কৰিব নহ'লে ভালদৰে নাজানিলে ওলাই পৰে মোৰ আগতে হৈছে বাৰু বেলেগ কিবা বনাওঁতে সেইবাবে আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ যাতে আপোনালোকৰ কোনো ধৰণৰ অসুবিধা নহয় এনেকুৱা কৰিলে আৰু এতিয়া খাই লওঁ এতিয়া চাগে 10টা বাজি গ'ল মই চোৱা নাই বাৰু এতিয়া চাৰ্ভ কৰিব লৈছোঁ গৰমে গৰমে খাই লওঁ যিহেতু ভোকো লাগিছে কাৰণ ৰাতিপুৱাৰ পৰা কিছুমান কাম কৰি আছোঁ মই এইখিনি খাই লওঁ আপোনালোকে চাই থাকিব ভিডিঅ'টো
কুকার এটাত সৰুকৈ কাটি লোৱা জাতিলাও বা পানীলাও বুলি কোৱা হয় মই অকণমান দি দিছোঁ আজি ভাবিছোঁ জাতিলাও আৰু মাছ বনাম কাৰণ ৰাতিপুৱা মাছ লৈ আহিছিলোঁ ৰাতিপুৱাৰ নাস্তা কৰি হৈ গ'ল আৰু ইয়াত মই দুটা বিলাহী দিছোঁ ভাবিছোঁ বিলাহী আৰু জাতিলাও মাছ বনাম আৰু বিলাহী কেইটা মই এদৰে আধা আধা কাটি দিছোঁ সম্পূৰ্ণকৈ কাটি দিয়া নাই আৰু কিহৰ কাৰণে এদৰে কাটিছোঁ আপোনালোকক কৈ আছোঁ ইয়াত মই পানী দিলোঁ জোখমতে আৰু আধা চামুচৰ জোখৰ শুকান জলকীয়া গুড়ি আধা চামুচ জিৰা গুড়ি ইয়াত মই দি দিলোঁ আৰু সোৱাদ অনুযায়ী নিমখ নিমখটো মই বেছিকৈ দিয়া নাই লাগিলে পিছত দি দিম আৰু গোটেইখিনি অকণমান লৰাই দিলোঁ অকণমান পানী কম হোৱাৰ দৰে লাগিছে ইয়াত পানী মই আৰু অকণমান যোগ কৰিলোঁ আৰু এইদৰে বইল কৰা সময়ত যদি মছলা দিয়া হয় তেতিয়া মছলাখিনি ভিতৰলৈ সোমাই যায় আৰু খাবলৈ বেছি ভাল হয় এতিয়া প্ৰায় চাৰে বাৰটা হৈ গ'ল চাউলখিনি উঠাই দিওঁ আৰু এইখিনি মই প্ৰায় চাৰে এঘণ্টামানতে তিয়াই ৰাখিছিলোঁ যিহেতু উখোৱা চাউল হয় উখোৱা চাউল যদি তিয়াই ৰখা হয় আধা ঘণ্টা এঘণ্টামান তেতিয়াহ'লে ভাতকেইটা ভাল হয় মানে সোনকালে হয় আৰু চাউলখিনি কাষৰ ফালে ট্ৰান্সফাৰ কৰি মই কেৰাহী এখনত তেল গৰম হ'ব দিলোঁ মাছ ভাজিব লৈছোঁ আৰু মাছ ভজাৰ আগতে মই অকণমান নিমখ ছটিয়াই লওঁ তেতিয়া মাছখিনি কমকৈ ফুটি আহে আৰু কোনোবা দিনা যদি মাছ বেছিকৈ অনা হয় মই কিন্তু এবাৰতে ভাজি ফ্ৰিজত ৰাখি নিদিওঁ কাৰণ এবাৰ ভজাৰ পিছত ফ্ৰিজত ৰাখিলে মোৰ খাবলৈ ভাল নালাগে সেইবাবে যিখিনি প্ৰয়োজন হয় খোৱাৰ সময়ত মই সেইখিনিহে ভাজি খাওঁ আৰু মাছখিনি প্ৰায় ভজা হ'ল এইখিনি সময়তে মই চাউলখিনি চেকি লওঁ যিহেতু উখোৱা চাউল হয় মই এইদৰে চেকিয়ে বনাওঁ আৰু ভাতখিনি চেকি হৈ গ'ল আৰু মাছখিনি উঠাই লৈছোঁ মাছখিনি যিহেতু ভজা হ'ল আৰু এইখিনি তেলতেই মই জাতিলাওৰ চব্জিখন বনাম বুলি ভাবিছোঁ তেল যিহেতু গৰমে হৈ আছে ইয়াত আধা চামুচতকৈ অকণমান কম পাঁচফোৰণ দিলোঁ এটা শুকান জলকীয়া দিলোঁ আৰু এটা সৰুকৈ কটা পিঁয়াজ দিলোঁ আৰু ইয়াত বেছি মছলা প্ৰয়োজন নহয় যিহেতু মছলা মই আগতে দি থৈছোঁ বইল কৰা সময়ত ইয়াত বেলেগ মছলা দিব প্ৰয়োজন নাই আৰু প্ৰয়োজনমতে হালধি দিলোঁ মই কুকাৰত হালধি নিদিওঁ কাৰণ কুকাৰটো বেছি লেতেৰা হৈ যোৱাৰ দৰে হয় মোৰ ভাল নালাগে আৰু পিঁয়াজখিনি অকণমান যেতিয়া ভজা হ'ল ইয়াত মই গোটাকে দিয়া বিলাহী দুটা ইয়াত ভালদৰে মই হেতাখনেৰে ভাঙি দিছোঁ সেইকাৰণে মই বিলাহীখিনি সৰু সৰুকৈ নিদিওঁ তেতিয়াহ'লে আগতীয়াকৈ ভাঙি যায় এইদৰে যদি পিঁয়াজৰ লগত ভাঙি দিয়া হয় তেতিয়া খাবলৈ মই বেছি ভাল পাওঁ হয়তো ভাল লাগে যদি বিচাৰে আপোনালোকে এবাৰ চেষ্টা কৰিব পাৰে আৰু এতিয়া বইল কৰি ৰখা জাতিলাওখিনি দি দিলোঁ গেছটো মিডিয়ামত ৰাখি অকণমান সময়ৰ কাৰণে ঢাকন দি ৰাখিম আৰু যেতিয়া ভালদৰে উতলি আহিব তেতিয়া ভাজি ৰখা মাছ দি দিম আৰু ইয়াত যিমান বেছিকৈ মাছ দিব সিমান খাবলৈ ভাল লাগে আৰু ইয়াৰ আগতে মই ৰৌ মাছৰ মূৰৰ লগত জাতিলাওৰ তৰকাৰী এটা ভিডিঅ' দি ৰাখিছোঁ যদি আপোনালোকে চাবলৈ বিচাৰে মই আই বাটনত লিংকটো দি দিম তেতিয়াহ'লে চাব পাৰিব আৰু এইদৰে খাবলৈ খুবেই ভাল লাগে আৰু একেবাৰে শেষত মই জালুকৰ গুড়ি অকণমান ছটিয়াই দিছোঁ একেবাৰে কম মানে এচামুচৰ চাৰিভাগৰ এভাগ আৰু এতিয়া এইখিনি হৈ গ'ল বেছি পাতল কৰা নাই আৰু বেছি ডাঠো কৰা নাই আৰু এতিয়া ভাজিব লৈছোঁ মই মাছৰ তেল ভাতৰ লগত প্ৰথমতে পিঁয়াজ আৰু জলকীয়া ভাজি ল'লোঁ আৰু পিঁয়াজ জলকীয়া ভজাৰ পিছত ইয়াত মাছৰ তেল আৰু পেটু আছে এইখিনি দি দিলোঁ কোনে কোনে বাৰু মাছৰ তেল আৰু পেটু ভজা ভাতৰ লগত খাবলৈ ভাল পায় জনাবচোন এইখিনি ভজাৰ পিছত তেল ওলাই আহিলে আৰু ইয়াত মই সৰু বাতিৰে এবাতি ভাত যোগ কৰিছোঁ আৰু এইখিনি ভালদৰে ভাজি ল'ম সোৱাদমতে নিমখ দিয়া আছে আৰু প্ৰয়োজনমতে হালধি দিয়া হ'ল আৰু এতিয়া ভাত হৈ যাব একেবাৰে সাধাৰণকৈ বনাইছোঁ আজি হাই এভৰিওৱান এতিয়া সন্ধিয়া ছটা বাজিলে আৰু দুপৰীয়া ভাত বনোৱাৰ পিছত আজি ভিডিঅ' কৰিব নহ'ল মানে মোৰ গাটো ইমান ভাল নালাগিল সেইকাৰণে ভাতকেইটা খোৱাৰ পিছতে এঘণ্টাৰ বাবে শুই দিলোঁ আৰু কামৰ মাজতে আমাৰ দেহটোক অকণমান জিৰণিৰো প্ৰয়োজন সেইকাৰণে অকণমান জিৰণি ললোঁ আৰু শুই উঠাৰ পিছত অকণমান কাম আছিলে কামখিনি কৰি এতিয়া চাদলৈ আহিছোঁ কাপোৰ নিবলৈ আৰু ইয়াতে ধুনীয়া বতাহবলী আছে ভাল লাগিছে থাকি আৰু পিছফালে দেখিছেনে চিলা উৰুৱাই আছে মই সেইবোৰকে চাই অকণমান টাইম পাছ কৰি আছোঁ আচলতে অকণমান আগতে আহিলোঁ চাই আছিলোঁ আৰু এতিয়া যাওঁ সন্ধিয়া চাহকাপ খাওঁগৈ ভাবিছিলোঁ যে ৰাতিকৈ আপোনালোকৰ লগত এটা ৰেচিপি শ্বেয়াৰ কৰিম আৰু আজি ভিডিঅ'টো বেছি দীঘলীয়া নকৰি শেষ কৰোঁ বুলি ভাবিছোঁ যিহেতু গাটো মোৰ বেছি ভাল নহয় আৰু আজি ভিডিঅ'টো চাই কেনেকুৱা পালে জনাবলৈ নাপাহৰিব যদিহে ভাল লাগিলে লাইক এটা কৰিব আৰু আপুনি যদি মোৰ চেনেলত নতুন হয় তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব পুনৰ আহিম নতুন এটা ভিডিঅ'ৰ সৈতে ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।